নুমলীগড়ত বিজেপিৰ বিজয় উল্লাস। নুমলীগড়ৰ মৰঙি ব্লকৰ অন্তৰ্গত পংকা গাঁও পঞ্চায়ত বিজেপিৰ দখলত। বিজেপি কৰ্মী তথা গাঁৱৰ ৰাইজে শোভাযাত্ৰা কৰি ফুলাম গামোচাৰে বিজয়ী ভাৰতীয় জনতা পাৰ্টীৰ নৱনিযুক্ত সভানেত্ৰী তথা ৱাৰ্ড সদস্যসকলক উষ্ম সম্ভাষণ জনায়। সমগ্ৰ অঞ্চলতে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ৰাইজেও নিজৰ মন পচন্দৰ প্ৰাৰ্থীৰ বিজয়ে উৎফুল্লিত হৈ পৰিছে। বিভিন্ন সমস্যাৰ মাজেৰে আপুনি জয়যাত্ৰা কৰিবলৈ সক্ষম হৈছে। আপোনাক দেখিবলৈ পোৱা গৈছিলে পঞ্চায়তৰ এবছৰ কাল ধৰি আপুনি গোটেই পঞ্চায়তত বিভিন্ন ৱাৰ্ডটোত বিভিন্ন সমস্যাক জৰ্জৰিত সমস্যাবিলাক হাতত লৈ পেলাই আপুনি যি প্ৰচাৰ চলাইছিলে তাত আজি আপোনালোকৰ আপোনাক ৰাইজে বিপুল ভোটত জয়ী কৰিছে। এই মুহূৰ্তত আপুনি কি ক'ব? ৰাইজক মই যিভাৱে ৰাইজক মই সহায় বিচাৰি গ'লোঁ সকলোৱে মোক সেইভাৱে সহায় কৰি মোক জয়ী কৰালে। গতিকে মই ৰাইজক কওঁ যে মই মোৰ জয় হোৱা নাই, ৰাইজৰ জয় হৈছে। আপুনি কংকা পঞ্চায়তৰ ৰাইজক এই মুহূৰ্তত কিবা বিশেষ ক'ব নেকি, যিহেতু মাঘৰ বিহু আগন্তুক মাঘৰ বিহু আৰু জানুৱাৰী আহি আছে নৱবৰ্ষ। কংকা পঞ্চায়তত হৈ আধিপত্য বিস্তাৰ কৰিব পাৰিলোঁ, তাৰ বাবে কংকাবাসী ৰাইজৰ ওচৰত আমি চিৰকৃতজ্ঞ হৈ থাকিম। কিয়নো ৰাইজৰ সহায়ৰ অবিহনে আমি এই জয়যাত্ৰাত আগবাঢ়িব নোৱাৰিলোহেঁতেন। গতিকে সদায় যেন ৰাইজ এনেদৰেই আমাৰ লগত থাকি আমাৰ অনাগত দিনত যিবোৰ আমাৰ কাৰ্যপন্থা হ'ব তাত যাতে ৰাইজে আমাৰ সম্পূৰ্ণৰূপে সহযোগ